তে বলক গাইস আজি নতুন এটা ভিডিও আরম্ভ করু মই গৈ আছো মোর গাড়িখন অকন ধোয়াবল কারণে তে আশা করো আপনাদের ভিডিওটো চাই থাকিব আর মোর ভিডিওটো জড়িয়ে আপনাদের গম পাব আমার তেজপুর বেস কার ওয়াশিং সেন্টার তে বলক ভিডিওটো আরম্ভ করু এটা মই পাই গলো কনাবাই চুকটো পার হয়ে আমার এটা ভেটেনারি পাম আর এয়া মই এটা ভেটেনারি পাইছো আমার তিনিআলি যেটা সেন্টার খুব ব্যস্ত সেন্টার আর যেহেতুকে আমার ইয়াত এখন ফ্লাইওভার বনি আছে ফ্লাইওভারখনের কারণে অকমান মানে জামটো বেশি লাগে আর সম্পূর্ণ হয়ে গেলে আর আমার কারণে বহুত ভালো হব সকলের কারণে ভাল হব আর এখানে আমার এটা প্রজাপতি বিবাহ ভবন বলে আসলে ভবনটা আপনার দেখাইছো ফ্লাইওভার বা ফোর লাইনের কারণে ভবনটা ভাঙা গেছে চাবেন আপনাদের এই ইমান ধুনিয়া ভবনটা ভাঙা গেল সব সেটিয়ে বেয়া লাগে ইমান ধুনিয়া ভবনটা ভাঙা গেল দেখলে বোলে রাস্তা কাম চলি আছে ডর বনায় আছে চালিত জাম আছে বারো জাম থাকার কারণে অকান দেরি হব আর রাতেপা ছটারপাই জাম থাকে তো রাস্তাটো বহুতে ব্যস্ত হয়ে থাকে ফোর লাইনের কাম চলি আছে যেহেতুকে আর ফ্লাইওভারখনো বনি আছে মিশন চালির পরে দি চালি পাই গেছো এই আমার স্টেট ব্যাঙ্ক স্টেট ব্যাঙ্ক আপনাদের দেখা পাইছে জেকেজেডি ফলের আহিলে হাতর বাঁফলে পড়ব মহিন্দা শোরুম যাবা ইএসডি যে শোরুম আছে সেই পাব হোটেল সুষুমা পাব হোটেল সুষুমা অরেঞ্জ কালার যে বিল্ডিং এয়া জামত আই ফসিল অকমান তো রখব লাগবে জামর কারণে বাসবিলাক মিশন চাৰিআলি ট্ৰেফিক পইণ্ট এইটো দেখিছে না এইফালে ফ্লাইঅভাৰ কাম চলি আছে আৰু এয়া পুৰা ধূলি ধূলি হৈ আছে একদম এইটো হৈ গ'ল ট্ৰিবেণীৰ যিটো ৰাস্তা তেজপুৰ মেইন টাউনলৈ যোৱা ৰাস্তা এইটো ৰাস্তাতে আমাৰ আস্থা বিল্ডিঙৰ লগতে আছে আস্থা যিটো লেবৰেটৰী চেণ্টাৰ চেণ্টাৰটোৰ লগতে যিটো কাৰ ৱাশ্বিং চেণ্টাৰ আছে কাৰ স্পাৰ্ক বুলি কয় সেইটোত মই এতিয়া গৈ থাকাত হাতৰ সোঁফালে পাব ৰাইট চাইডে এখন ব্ৰাপ্টিষ্ট খ্ৰীষ্টান হস্পিটেল এখন খ্ৰীষ্টান হস্পিটেল য'ত আমি মিছন হস্পিটেল বুলি জানো ইয়াৰ অকণমান আগতে ইয়ামাহা শ্ব'ৰুম বাইকৰ তাৰপিছতে আপোনালোকে পাব আকৌ এনাৰডেল তেল ডিপু আনাৰ তেল ডিপুৰ সন্মুখতে টাইমছ হস্পিটেল এখন আপোনাৰ টাইমছ হস্পিটেল এনেকৈ কিবা কিবি আছে বেলেগ এটা ভিডিঅ'ত মই আকৌ আপোনালোকক দেখাই যাম কোন জেগাত কি কি পায় কোনোবা যদি তেজপুৰৰ পৰা বাহিৰত আছে এই ভিডিঅ'টো যদি চাই আছে তেজপুৰৰ বাহিৰৰ কেতিয়াবা তেজপুৰ টাউনলৈ আহিলে সুবিধা হ'ব ভিডিঅ' বনোৱাৰ মোৰ মকচদ এইটোৱে মই যলৈকে যাওঁ সেইলৈকে অকণ ভিডিঅ' বনাই দিওঁ কাৰণ আন এজন মানুহ ধৰক আহাত তেজপুৰলৈ আহোঁতে মানে অসুবিধা যেন নহওক মোৰ ভিডিঅ'ৰ মাধ্যমৰ জৰিয়তে যেন তেওঁ মানে জেগাটো বিচাৰি পাওক তেজপুৰ আমুক জেগাত আমুকটো আছে এনেকৈ ধৰক বিচাৰি পাবলৈ সহজ হ'ব এইটো ৰাস্তাত গৈ যাব পাৰি শ্বহীদ বাকৰি যাব পাৰিব এইটো ৰাস্তাত এনেকৈ চিধা যাব লাগিব তেজপুৰ টাউন কিবা ভুল হলে আপনাদের মোক জানাব মই শুধরাবলে চেষ্টা করি এই পাই গেল পাই পাই গেল গাড়ি লাগানো পড়ে গেল আমি কাহা রকম লাগে নাকি
निकलेगा ना। हाँ वो निकलेगा तब इसका नंबर ही आएगा ना, इतने टाइम है फिर कोई दिक्कत नहीं है। हम गाड़ी इधर लगा दूँ, इधर ही रुका देते आपका, दो मिनट में निकल जाए। हाँ ठीक है ठीक है, हम इधर ही खड़ा कर देते हैं। तो क्या কারণ মানে যেটো ফেসিলিটি মই ধৰক বিচাৰিছিলোঁ সেই ফেসিলিটিটো তেওঁলোকে প্ৰভাইড কৰিব নোৱাৰে। মই মানে এনে নো ডাউট এখন কাৰোবাৰ স্পট সুবিধাজনকে হয় ভালে হয়, তেওঁলোকে খুব সুন্দৰভাৱে কাম কৰে। বাট মই ক'লোঁ যে মোৰ গাড়ীখন প্ৰথমে ভেকম কৰি লওক, ভেকম কৰি তাৰপিছত নেক্সট ৱাশ্বিং কৰক। ত' মই নোৱাৰিলোঁ এইটো কাৰণে, মই এতিয়া বৰা ৱাশ্বিং চেণ্টাৰত গৈ আছোঁ, এয়া তেওঁলোকে গাড়ীখন ধোৱাৰ পিছত ভেকম কৰিম বুলি কৈছে। চ' সেইটো কাৰণেতো বেয়া লাগিব ন, কাৰণ গাড়ীখন ধোৱাৰ পিছত আকৌ লেতেৰাই হ'ব। আচ্ছা হ'ব, সেইটো কাৰণে একো লাভ নহ'ল আৰু মই, গতিকে মই এইটো ৱাশ্বিং চেণ্টাৰৰ পৰা যাব ওলালোঁ। আন এটা ৱাশ্বিং চেণ্টাৰ আছে সেইটোও ভাল, সেইটো আপোনালোকক দেখাই দি আছোঁ বোলক। हो मुझे छोड़ कर जो तुम जाओगे हो मुझे छोड़ कर जो तुम जाओगे बड़ा पछताओगे। या मैं तो बड़ा सर्विसिंग सेंटर आई पलो, अभी मजा आएगा ना भिड़ो। यही अपना এখন আছে বাকী, তাৰপিছত মোৰখন হৈ যাব। ত' মই আপোনালোকক দেখাই যাম এতিয়া, কাৰণ যিহেতুকে কাৰ স্পাৰ পৰা ওলাই আহিলোঁ এতিয়া বৰা ৱাশ্বিং চাৰ্ভিচ চেণ্টাৰ। কেনা কে চাহ ৰে ভাই আপ, বৰালৈ আহিলোঁ, বাৰাহলীয়াত আছে, আপোনালোকে চাই থাকিব ইয়াতো কেনেকুৱা কাম হয় কি কথা, গোটেইখিনি দেখাই যাম আপোনালোকক। ফাইনেলি মোৰ গাড়ীখন ৱাশ্ব কৰা হৈ গ'ল, মই ওলাই আহিলোঁ, এতিয়া গৈ আছোঁ ঘৰলৈ। তে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব আৰু আপোনালোকো আহিব ইয়ালৈ, যিসকল তেজপুৰৰ আছে মোৰ বন্ধুসকল তেওঁলোকে আহিব পাৰিব। কাৰ ৱাশ্ব চেণ্টাৰ আহিলোঁ, বৰা চাৰ্ভিচ, বৰা কাৰ ৱাশ্ব বুলি ক'লে চবেই জানে। আৰু প্ৰথমত যিটোত গৈছিলোঁ আপোনাৰ কাৰ ৱাশ্ব স্পাৰ্ক, তাত নহ'লোঁ, তাত অকণ দেৰি হ'ল দেখি মই ওলাই আহিলোঁ, ইয়াতে লগালগ হৈ গ'ল। তে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তে যিসকল নতুন আছে তেওঁলোকে মোৰ ভিডিঅ'টো চাইছে যদি ছাবস্ক্ৰাইব কৰি দিব, আগলৈ নতুন নতুন ভিডিঅ' পাই থাকিব। ধন্যবাদ।